প্ৰণৱ দাস ওৰফে নালিয়া তেওঁক হত্যাৰ চেষ্টা কৰিছিল। কোনে হত্যাৰ চেষ্টা কৰিছিল, কিয় হত্যাৰ চেষ্টা কৰিছিল, সকলোখিনি কথা মই খুলি ক'ম, কিন্তু আপোনালোকে ভিডিঅ'টো শেষলৈ চাব লাগিব। যদি আপোনালোকে ভিডিঅ'টো শেষলৈ নাচায় তেতিয়াহ'লে একো কথাই বুজি নাপাব। গতিকে সম্পূৰ্ণ কথাখিনি জানিবলৈ ভিডিঅ'টো শেষলৈ চাব আৰু তাৰ পাছত আপোনালোকৰ মতামতসমূহ তলৰ কমেণ্ট বক্সত দিব বুলি মই আশা কৰিছোঁ। যিদিনাখন জোনমণি ৰাভাৰ মৃত্যু হৈছিল সেইদিনাখন সেইখিনি ঠাইত উপস্থিত থকা বুলি নিজকে দাবী কৰিছিল প্ৰণৱ দাস ওৰফে নালিয়াই। তেওঁ নিজে প্ৰত্যক্ষদৰ্শী বুলি দাবী কৰিছিল আৰু মিডিয়াৰ আগত সকলোখিনি কথা তেওঁ খুলি কৈছিল। আৰু আমি সাধাৰণ মানুহখিনিও খুব ভাল পাইছিলোঁ, অন্ততঃ জোনমণি ৰাভাই ন্যায় পাব, জোনমণি ৰাভাৰ ঘটনাটোৰ উচিত তদন্ত হ'ব, কাৰণ সেইখিনি সময়ত এজন প্ৰত্যক্ষদৰ্শী ওলাইছে নালিয়া ওৰফে প্ৰণৱ দাস। এতিয়া আচলতে প্ৰণৱ দাসৰ অলপ আগতে মই ক'লোঁ, প্ৰণৱ দাসৰ কাৰণে মৃত্যুৰ ভাবুকি আহিছে, হত্যা কৰিবৰ কাৰণে চেষ্টা কৰিছিল। কোনে হত্যা কৰিবৰ কাৰণে চেষ্টা কৰিছিল আপোনালোকে জানেনে? কথাখিনি কৈ আছোঁ শুনক। যিদিনাখন প্ৰণৱ দাসে গোটেইখিনি কথা মিডিয়াৰ আগত প্ৰকাশ কৰিলে তাৰ পাছত দুদিন এদিন তেওঁ পলাই থাকিল। বহুতে বিচাৰিলে, প্ৰণৱ ফেচবুকতো হওক বা নিউজতো হওক প্ৰচাৰ হ'ল, যিজনে জোনমণি ৰাভাৰ প্ৰত্যক্ষদৰ্শী বুলি দাবী কৰিছিল তেওঁ এতিয়া নিৰুদ্দেশ হ'ল, তেওঁক বিচাৰি আছে। প্ৰণৱ দাসে গুৱাহাটীত গৈ ক'ৰবাত লুকাই আছিল, কাৰণ ভুলটো আছিল আমাৰ গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভ মিডিয়াৰ। কাৰণ তেওঁলোকে যেতিয়াই প্ৰণৱ দাসৰ ভাষ্যসমূহ লৈছিল, যেতিয়া টিভিত বজাইছিল বা ফেচবুকত যেতিয়া সেইবোৰ নিউজ ওলাইছিল, প্ৰণৱ দাসৰ মুখখন জল জল পট পটকৈ সকলোৰে আগত চিনাকি কৰাই দিছিল, সকলোৱে দেখা পাইছিল, চিনি পাইছিল যে এইজনেই জোনমণি ৰাভাৰ প্ৰত্যক্ষদৰ্শী। কিন্তু সেই মুখখন ঢাকি দিয়াটো, ব্লাৰ কৰি দিয়াটো মিডিয়াৰ এটা নিয়ম আছিল, দিব লাগিছিল। বিভিন্ন সময়ত এনেকুৱা দেখা পোৱা যায় যে যেতিয়াই কোনোবা এজন মানুহে ভুল কৰে, সেই ভুল কৰা মানুহজনৰ মুখখন ঢাকি দিয়ে, আৰু যিজন মানুহ নিৰ্দোষী হয়, যিজন মানুহে ভুল নকৰে, তেওঁৰ মুখখন ৰাইজৰ আগত চিনাকি কৰি দিয়ে। যিহেতু আজিৰ তাৰিখলৈ জোনমণি ৰাভাৰ মৃত্যুৰ ইমান দিন হৈ গ'ল, আজি 20-15টা দিন পাৰ হৈ গ'ল, আজিলৈকে জোনমণি ৰাভাৰ ঘটনাটোৰ উচিত তদন্ত এটা হোৱা নাই। কিহৰ কাৰণে সেই মৃত্যু হৈছিল, কিহৰ কাৰণে এই ঘটনাবোৰ হ'ব ধৰিছিল, গতিকে এই ক্ষেত্ৰত যদি কোনোবাই প্ৰণৱ দাসক টাৰ্গেট কৰি ল'লে হয়, তেওঁ যিহেতু নিজে কৈছিল তেওঁ প্ৰত্যক্ষদৰ্শী বুলি, যদি তেওঁক টাৰ্গেট কৰি ল'লে হয়, পিছত বাৰু তেওঁ মিছলীয়া ওলাল, তেওঁৰ অন্য কিবা ঘটনা আছিল, সেইবোৰ বেলেগ কথা, কিন্তু প্ৰথম অৱস্থাত তেওঁতো নিজে কৈছিল যে মই ঘটনাটো দেখিছোঁ। সেইখিনি সময়ত কোনোবাই যদি জোনমণি ৰাভাৰ ঘটনাটোৰ দৰে তেওঁকো যদি ক'ৰবাত টাৰ্গেট কৰি লয়, তেওঁকো যদি ক'ৰবাত হত্যা কৰিলে হয়, তেওঁতো আমাৰেই মানুহ, তেওঁতো এজন মানুহ, তেওঁৰোতো এটা পৰিয়াল আছে। গতিকে সেইখিনি কথা আমাৰ মিডিয়াৰ কিছু সংখ্যক মানুহে জনাটো বা ভবাটো খুব দৰকাৰ আছিল বুলি ভাবোঁ। এতিয়া দুদিন আগত সংগীতা দত্তৰ ঘটনাটো হৈছিল, সংগীতা দত্তৰ ঘটনাটোত সেইখিনি সময়ত সংগীতা দত্ত ক'ৰবাত ভুল কৰিছিল বা অন্য মানুহে ক'ৰবাত ভুল কৰে। যেতিয়া মানুহজনে ভুল কৰে, বিভিন্ন সময়ত কিছুমান ছোৱালীয়ে ভুল কৰে, সেই ছোৱালীবোৰ ভুল কৰা ছোৱালীবোৰ মুখবোৰ ব্লাৰ কৰি ঢাকি দিয়ে যাতে মানুহে চিনি নাপায়। কিন্তু সেই একেটা ভুলে যদি ল'ৰাই কৰে, কোনোবা এজন ল'ৰাই যদি সেই ভুলখিনি কৰে, তেওঁৰ মুখখন জল জল পট পটকৈ মিডিয়াৰ আগত ৰঙা চিনৰ মাজত সোমাই দেখুৱাই দিব। এইটো কিন্তু বহুত ডাঙৰ ভুল বুলি মই ভাবোঁ। কিহৰ কাৰণে এনেকুৱা কৰে মই বুজি নাপাওঁ। গতিকে প্ৰণৱ দাসৰ জীৱনলৈ সেই ঠিক সেইদৰে যিধৰণে দেখুৱাইছিল মিডিয়াবোৰে, তেনেকৈ দেখালে যদি কিবা কাৰণত এইটো ক'ৰবাত কিবা এটা যদি খেলি মেলি হ'ল হয়, তেতিয়াহ'লে তাৰ কাৰণে দায়ী হ'ল হয় একমাত্ৰ আমাৰ গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভ। আৰু মই আপোনালোকক ক'ব বিচাৰিছোঁ যে প্ৰণৱ দাসৰ হত্যাৰ চেষ্টা কৰা মানুহখিনি হৈছে বৰ্তমান আমাৰ মিডিয়াৰ বেছিভাগ মানুহ, কাৰণ তেওঁলোকে যিহেতু প্ৰণৱ দাসক ৰাইজৰ আগত চিনাকি কৰাই দিছিল, সেইখিনি কথা তেওঁলোকে ব্লাৰ কৰি দেখুৱাব পাৰিলে হয় বা মনে মনে সেইখিনি তথ্য তেওঁলোকে ল'ব পাৰিলে হয়, কিন্তু সেইখিনি কথা ৰাইজৰ আগত জল জল পট পটকৈ দেখাই প্ৰণৱ দাসক চিনাকি কৰি দিছিল যে এই মানুহজনেই আছিল সেইখিনি সময়ত, তেওঁৱে আছিল সেইখিনি সময়ত। গতিকে পিছলৈ প্ৰণৱ দাসৰ কি হ'ল, প্ৰণৱ দাস চোৰ ওলাল নে কি ওলাল, অমুক তমুক, সেইবোৰ কথা আমি জানিবলগীয়া ভাবিবলগীয়া ইমান কথা নহয়, কাৰণ আবাক লাগে জোনমণি ৰাভাৰ উচিত তদন্ত, জোনমণি ৰাভাৰ ঘটনাটো আচলতে হৈছিল কি। কিন্তু যদি জোনমণিৰ ঘটনাটোৰ লগত কেনেবাকৈ প্ৰণৱ দাসকো মানুহে টাৰ্গেট কৰি ল'লে হয়, তেতিয়া কিন্তু এটা জীৱন নিঃশেষ হৈ গ'ল হয় বুলি মই ভাবোঁ। গতিকে অনুৰোধ কৰিছোঁ গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভ আমাৰ মিডিয়াৰ মানুহখিনিলৈ, তেওঁলোকে যেতিয়াই এনেকুৱা কৰে অন্তত এই কথাবোৰ অলপমান গুৰুত্ব সহকাৰে ল'ব, কাৰণ সকলোৰে পৰিয়াল এটা থাকে, সকলোৰে নিজৰ জীৱনটোৰ প্ৰতি সকলোৰে মায়ামোহ থাকে, গতিকে কাৰো জীৱনক লৈ ঠিক সেইদৰে হেতালি নেখেলিব, আপোনালোকলৈ অনুৰোধ কৰিছোঁ। ভিডিঅ'টো চোৱাৰ কাৰণে, ইমান সময় আপোনালোকে ধৈৰ্য ধৰি চোৱাৰ কাৰণে সকলোকে ধন্যবাদ জনাইছোঁ, আৰু আপোনালোকৰ মতামতসমূহ তলৰ কমেণ্ট বক্সত মোক দিবৰ কাৰণে একেবাৰেই নাপাহৰিব, আৰু জোনমণি ৰাভাৰ ন্যায় জোনমণি ৰাভাই ন্যায় পাওক তাৰে কামনা কৰিছোঁ। ভিডিঅ'টোৰ পৰা ইমানতে বিদায় লৈছোঁ, আকৌ লগ পাম নতুন কিছু কথাৰে, নতুন কিছু চিন্তাৰে, আৰু আপোনালোকৰ মতামতসমূহ মোক জনাব, আৰু যদি কিবা নতুন বিষয়ৰ ভিডিঅ' বনাব লাগে তেতিয়াহ'লেও আপোনালোকে তলৰ কমেণ্ট বক্সত মোক জনাব পাৰে। তেতিয়াহ'লে আজিৰ এই ভিডিঅ'টোৰ পৰা ইমানতে বিদায় লৈছোঁ, যদি ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে আপোনালোকৰ বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰিব। ধন্যবাদ।